নমস্কাৰ, ইজি অনলাইন হেল্পলৈ আপোনালোকক স্বাগতম। আজি আমি এটা বস্তু লৈ আহিছোঁ, SIR ডকুমেণ্টছ হিচাপে যিটো আপোনাৰ 2005 বৰ্ষৰ ভোটাৰ লিষ্ট লাগতিয়াল হ'ব। সেই ভোটাৰ লিষ্ট আপোনালোকে ক'ৰ পৰা পাব, কেনেকৈ পাব, সেই বিষয়বস্তুলৈ অলপ কথা, বেছি নহয়। আপোনালোকে ভিডিঅ'খন স্কিপ নকৰিব। এইটোৱে মোৰ প্ৰথম ভিডিঅ' ইউটিউবত। চ' আপোনালোকে ধৈৰ্য সহকাৰে চাওক। মানে ডিষ্ট্ৰিক্ট বেলেগ বেলেগ হ'লে বেলেগ বেলেগকৈ হ'ব, আপোনালোকে অলপ ধৈৰ্য ধৰি চাওক। তো এইটোৰ কাৰণে আপোনালোকৰ সুবিধাৰ্থে মই ডাইৰেক্ট মোবাইল স্ক্ৰীণত গুচি যাম। মোবাইল স্ক্ৰীণত আপোনালোকক দেখাই দিম যে ক'ৰ পৰা ক'ত যাব লাগে, কি কৰিব লাগে, কি কৰিলে আপোনালোকৰ 2005 চনৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰিব পাৰে। চ' লেটছ গ' আহক, আমি চাওঁ কেনেকৈ ভোটাৰ লিষ্টখন আপুনি ডাউনলোড কৰিব পাৰিব। আৰু লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰে পৰাও আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰিব পাৰিব। এয়া আমি আহিলোঁ ডাইৰেক্ট গুগল ক্ৰমত আহি চাৰ্চ কৰিম CO আছাম। তো CO আছাম চাৰ্চ কৰাৰ লগে লগে 3 নম্বৰত চাওক coassam.nic.in 2005। তো ইয়াত আপোনালোকে কি কৰক, ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে চাওক, ইয়াত আপোনাৰ CEO আছাম বুলি এটা পেজ খুলি আহিছে, মানে কেইবাটাও পেজ খুলি আহিছে। আপোনালোকে চাব পাৰিব। তো তাতে আপোনালোকে ক্লিক কৰি দিব। কেইটামান পেজ খোলাৰ লগে লগে CO আছাম যিটো, সেই CO আছামত ক্লিক কৰি দিয়ক। মোৰ মানে কিবা প্ৰব্লেম আছে, ব্লগ আছে কিবা, মই ঠিক কৰি লৈছোঁ। এনে আহিলে আপোনালোকে তাত একচেপ্ট কৰি দিব। আৰু চাওক, ইফালে বহুত কিবা কিবি লিখা আছে, মানে ওপৰ ফালেও লিখা আছে বহুত কিবা কিবি। আপোনালোকে PDF ইলেক্ট্ৰিকেল ৰুল যিটো, সেইটোত ক্লিক কৰি দিব। আৰু চাব তলত PDF ইলেক্ট্ৰিকেল ৰুলছ ফৰ দ্য ইয়াৰ 2005। তো 2005 যিটো আছে সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে বহুত কিবা কিবি খোল খাব আৰু তলত আপোনালোকক ডিষ্ট্ৰিক্ট দিবলৈ দিব। মানে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টটো দি দিব। মই বৰপেটা ডিষ্ট্ৰিক্টৰ পৰা মই বৰপেটা দি দিলোঁ। আৰু তাৰ তলত আপোনালোকৰ সমষ্টিৰ নামটো দিব লাগিব। সমষ্টিটো মানে আপোনালোকে কোনটো সমষ্টিত আছিলে 2005 চনত, সেই সমষ্টিটো দিব লাগিব ইয়াত। মোৰ কিন্তু জনীয়া আছিলে, মই সমষ্টিৰ নাম দিয়াৰ লগে লগে কিন্তু যিকেইখন আপোনাৰ পলিং ষ্টেচন আছে এই সমষ্টিত, গোটেইকেইখন কিন্তু মানে গুচি আহিছে। ইয়াৰ পৰা আপোনালোকৰ যোনটো পলিং ষ্টেচন হয়, সেইটোত আপোনালোকে ভিউ PDFত ক্লিক কৰিলে আপোনালোকে চাব পাৰিব, মানে গোটেই নাম চাব পাৰিব আপোনালোকৰ পলিং ষ্টেচনৰ। মই যিকোনো এটা দেখাই দিম। মই এটা দেখাই দি আছোঁ, চাওক আপোনালোকে। এনেকৈ ওলাই আহিব। এনেকৈ আপোনালোকে 2005 চনৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰিব পাৰিব। তাত চাব পাৰিব আপোনালোকৰ নাম আছে না নাই। চ' আজিৰ কাৰণে এইখিনিয়ে। বাই বাই, পিছলৈ আহি আছোঁ।